দৰ্শকসকল, মোৰ নতুন এটা ব্লগলৈ আপোনালোকক আদৰণি জনাইছোঁ। মেৰি খ্ৰীষ্টমাছ। আজি মই আপোনালোকক হলি লিফ কেনেকৈনো বনালোঁ দেখাব ওলাইছোঁ। চাওকচোন, প্ৰথমতে শ্লিপ নট এটা বান্ধি লৈ মই 10টা চেইন গুঠি লৈছোঁ। তাৰপাছত মই এটা এৰি তাৰপিছতো এনেদৰে দুটা ছিংগল ক্ৰচে কৰি ল'ম। তাৰপাছত মই দুটা ডাবল ক্ৰচে কৰিম। দুটা স্পেচত প্ৰত্যেকটোতে এটা এটাকৈ কৰি দুটা কৰাৰ পাছত ইয়াৰ নেক্সট যিটো স্পেচ তাত মই 3টা ডাবল ক্ৰচে কৰিম একেটা স্পেচতে। এতিয়া পুনৰ তাৰ আগৰ স্পেচবিলাকত মই এনেদৰে ডাবল ক্ৰচে কৰিম। তিনিটা প্ৰত্যেকটো স্পেচতে এটা এটাকৈ কৰি যাম। তাৰ পাছৰ মই দুটা ছিংগল ক্ৰচে কৰিম। এনেদৰে মই পাতখিলাৰ এটা ছাইড কমপ্লিট কৰিম। এতিয়া মই এটা চেইন গুঠি ল'লোঁ। গুঠি লৈ বাকী পাতখিলা আগৰ দৰেই মই কৰি গৈ থাকিম। মই কৰোঁ, আপোনালোকে চাওকচোন। খ্ৰীষ্টান ধৰ্মী লোকসকলে তেওঁলোকৰ যি গ্ৰীটিংছ কাৰ্ড প্ৰস্তুত কৰে তাত এই হলি লিপ বুলি কোৱা এই পাত তেওঁলোকে অংকনো কৰে আৰু ঘৰতো সজায়। গতিকে মই আপোনালোকক এই হলি লিপ ক্ৰচেট দিনো কেনেদৰে বনাই মই দেখুৱালোঁ। এনেদৰে গোটেই পাতখিলা মই বনাই পেলাম। এয়া পাতখিলাৰ যিটো আকৃতি এইটো হৈছে। এতিয়া মই এয়া এটা চেইন গুঠি লৈ এতিয়া পাতৰ কাহ ফালটো মই বনাম। তাৰ বাবে দুটা শ্লিপ ষ্টিচ কৰি ল'লোঁ। কৰি লৈ দুটা চেইন কৰি এনেদৰে এটা গোটা আকৃতি দিলোঁ। পুনৰ দুটা শ্লিপ ষ্টিচ কৰিছোঁ। পুনৰ দুটা ইয়াত চেইন গুঠি এনেদৰে যোৰা দি এটা গোটা আকৃতি বনাইছোঁ। এনেদৰেই পুনৰ দুটা শ্লিপ ষ্টিচ দি চেইন গুঠি কৰি গৈ থাকিম। এনেদৰে এটা কাষত মই 4টা জোঙা জোঙা আকৃতি দিছোঁ। চাওকচোন মইনো কেনেদৰে বনাইছোঁ। শেষত মই 4টা শ্লিপ ষ্টিচ কৰি পাতখিলাৰ আধা ভাল কমপ্লিট কৰিলোঁ। এতিয়া এই এটা কাহ মোৰ কমপ্লিট হোৱাৰ পাছত পুনৰ তাৰ ইটো ছাইডো মই কৰিবলৈ লৈছোঁ। একেদৰেই মই শ্লিপ ষ্টিচ কৰি দুটা চেইন কৰি এনেদৰে ডুঙা আকৃতিটো দিছোঁ। এইফালেও মই 4টাই দিম। আপোনালোকেও এনেদৰে হলি লিফটো ঘৰতে বনাব পাৰিব। আপোনালোকেও বনাই কমেণ্ট কৰি জনাবচোন, ভাল পালে শ্বেয়াৰ কৰিব। এনেদৰে সৰু সৰু যিকোনো ধৰণৰ বস্তু বনাই আমি গিফ্ট দিবলৈও ভাল লাগে। নিজে হাতে কামে কৰি যিটো গিফ্ট দিয়া হয় সেইটো বৰ ধুনীয়া লাগে।
এতিয়া এই পাতকিলা মোৰ হৈ গ'ল। এতিয়া মই নেক্সট আৰু একটা পাত মই বনাম, তাৰ বাবে পুনৰ আগৰ দৰে মই কৰি যাম। তাৰ বাবে 11টা মই চেইন গুঠি ল'লোঁ, গুঠি লৈ আগৰ দৰে মই কৰি গৈ থাকিম। চাওকচোন মই কেনেকৈ কৰিছোঁ। এতিয়া মোৰ পাতখিলা হৈ গ'ল। এতিয়া মই সেই ৰঙা ৰঙৰ বগৰী আকৃতিৰ আৰ্হিটো বনাবলৈ লৈছোঁ। তাৰ বাবে প্ৰথমতে মই 4টা চেইন গুঠি ল'লোঁ স্লিপ নটটো বান্ধি লৈ। তাৰপাছত এয়া মই ছিংগল ক্ৰচে কৰিম এই গোলাকৃতি আৰ্হিটোৰ ওপৰতে 10টা। মই ছিংগল ক্ৰচে দিছোঁ কাৰণ এই বগৰীটো বৰ সৰু, গতিকে সেয়া এনেদৰে 10টা ছিংগল ক্ৰচে কৰি এনেদৰে যোৰা দি দিলোঁ। দি পেলাই এতিয়া সূতাডাল কাটি সম্পূৰ্ণ কৰিম। এনেকৈয়ে মই 3টা গোলাকৃতিৰ বগৰী আকৃতিৰ ফলটো বনালোঁ। এনেদৰে সূতাডাল কৰি উঠি লুকুৱাই দিব। এয়া চাওকচোন ইমান ধুনীয়া লাগিছে। পুনৰ আপোনালোকক মেৰী খ্ৰীষ্টমাছ জনাইছোঁ। আজিলৈ আহোঁ, পুনৰ নতুন এটা ব্লগ লৈ উপস্থিত হ'ম। ধন্যবাদ।